ইয়াতে দেখিবলৈ পাইছে যে একসেপ্ট অপশন, ইয়াতে রিজেক্ট অপশন আৰু এক্সিটৰ অপশন, ইয়াতে একসেপ্ট, রিজেক্ট আৰু এক্সিট তিনিটা অপশন আছে। সো আপোনালোকে তিনিটা অপশন আপোনালোকে, নমস্কাৰ, তোমালোক যিসকল ছাত্ৰীয়ে ইতিমধ্যে পলিটেকনিকৰ ছিট এলটমেণ্ট পাই গৈছে, তো তোমালোকৰ বাবে এই ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট হ'ব। লগতে যিসকলে ছিট এলটমেণ্ট পোৱা নাই, ছেকেণ্ড ৰাউণ্ডৰ বাবে ৱেইট কৰি আছে, চ' তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট হ'ব। তো ভিডিঅ'টো সম্পূৰ্ণ একেলগে চাই থাকিবা, নিশ্চয় সকলোখিনি বুজি পাবা যে ইয়াতে একচেপ্ট বা ৰিজেক্ট কৰাৰ যি অপশ্যন ইয়াতে থাকে, কিছুমানে হয়তো ছিটটো কেঞ্চেল কৰিব আৰু পৰৱৰ্তী যি ৰাউণ্ড আহিব সেইটোত তেওঁলোকে ছিট ল'ব। চ' তেনেকুৱা বহুতে ভাবি আছে, চ' তোমালোকৰ বাবে এইটো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ'। তোমালোকক গোটেইখিনি জনাম অপশ্যনটো কিয় অহা নাই, কেতিয়া আহিব আৰু কি কি ডকুমেণ্টছ আপলোড কৰিব লাগিব, তো গোটেইখিনি তোমালোকক জনাবলৈ চেষ্টা কৰিম এইটো ভিডিঅ'ত। ভিডিঅ'টো সম্পূৰ্ণ একেলগে চাই থাকিবা। চ' তোমালোকে লিংকটো নিশ্চয় ইয়াতে পাই গৈছা, তোমালোকে লিংকত যাবা, লিংকত গ'লে তোমালোকে ইয়াতে দেখিবলৈ পাবা যে এনেকুৱা কিন্তু আহি গৈছে। ইয়াতে ক্লিক, ইয়াৰটো এলটমেণ্ট ইয়াতে ক্লিক কৰিলেই এইটো অট'মেটিকলি পেজটোলৈ গুচি যাব, এনেকুৱাকৈ আহি যাব। চ' ইয়াতে কোৱা হৈছে, ইয়াতে ষ্টেপ ইয়াতে ছিক্সলৈকে দিয়া আছে, ষ্টেপকেইটা চাব লাগিব। প্ৰথম কোৱা হৈছে যে আপোনাৰ ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থ দি লগ ইন কৰিব লাগিব। তাৰপিছত ইফ এলটেড দ্য ছিট, যদি ছিটটো পাইছে তেনেহ'লে একচেপ্ট কৰিব লাগিব আৰু এলটমেণ্টটো কি কৰিব লাগিব, আপলোড কৰিব লাগিব। আৰু যিটো এলটমেণ্ট লেটাৰ অনলাইন পৰ্টেলৰ পৰাই তেওঁলোকে ডাউনলোড কৰিব লাগিব আৰু ফিল আপ কৰি আপলোড কৰিব লাগিব। ইয়াৰ পিছতে ফাইনেল আপলোড হোৱাৰ পিছতে এলটমেণ্ট লেটাৰ এটা পাই যাব ছাত্ৰীসকলে। সেইটো কি কৰিব লাগিব, তাতে লিখা থাকিব তাতে সেইটো কি কলেজত গৈ ডেট হিচাপত তেওঁলোকে কলেজত গৈ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব। আৰু যিটো ডকুমেণ্টছ ভেৰিফিকেশ্যন সেইটো 18 জুলাই to 21 জুলাই ইয়াৰ মাজতে কৰিব লাগিব। চ' ইয়াৰ মাজতে হয়তো বহুতে এনেকুৱা কৰিব যে আজি কৰিছে আজি যাব, কালি কৰিছে কালি যাব, তেনেকুৱা নহয়। আপোনালোকে কি কৰিব, যিটো কলেজত পাইছে সেইটো কলেজত কণ্টেক্ট কৰিব, কণ্টেক্ট নম্বৰ যদি লাগে আমাৰ লগত যোগাযোগ কৰিব, কণ্টেক্ট নম্বৰ দি দিম। আপোনালোকে তাত কণ্টেক্ট কৰিব কোনদিনা যাব কয়, আপোনালোকে সেইমতে আপুনি তাত স্কুলত বা কলেজত গৈ আপোনালোকে ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰিলে আপোনাৰ যিটো ফাইনেল এডমিশ্যন সেইটো হৈ যাব। চ' ইয়াৰ পিছতে কোৱা হৈছে যে আপোনালোকে এডমিশ্যন শ্লিপটো আপোনাৰ ল'ব লাগিব, তাৰপিছত আপোনালোকে এডমিশ্যন ফিজটো পে' কৰিব লাগিব আপোনাৰ কলেজত, ৰেচপেক্টিভ যিটো ইনষ্টিটিউট আছে তাতে কৰিব লাগিব। তাৰপিছত কি হ'ব, যেতিয়া এডমিশ্যনটো শেষ হৈ যাব তেতিয়া লগ ইন কৰিব, তেতিয়া আপোনালোকে ফাইনেল যিটো এডমিশ্যন ৰিচিপ্ট সেইটো আপোনালোকে পাই যাব। তো এইখিনি আপোনালোকে নিশ্চয় বুজি পাইছে। তো ইয়াৰ পিছতে আপোনাক জনাই আছোঁ যে কেনেকৈ আপোনালোকে যি এলটমেণ্ট ইয়াতে আহে একচেপ্ট কৰাৰ, চ' সেইটো কেনেকুৱা ধৰণৰ হয়। চ' এইটো অপশ্যনটো এতিয়ালৈ অহা নাই, এইটো কেতিয়া আহে সেইটো গম নাপাওঁ, যিকোনো সময়তে এইটো আহি যাব, মুঠৰ ওপৰত আজি আহি যাব। তো এতিয়া কেনেকুৱা আহিব, ইয়াতে তোমালোকে দেখিবলৈ পাবা যে তাতে ক্লিক কৰাৰ পিছতে এনেকুৱা এটা অপশ্যন আহিব, একচেপ্ট ৰিজেক্ট দ্য কাৰেণ্ট এলটমেণ্ট বাট টু বি কনচিডাৰ ফৰ ফাৰ্ডাৰ ৰাউণ্ডছ আৰু এটা আছে ৰিজেক্ট এণ্ড একচেপ্ট ফ্ৰম দ্য এণ্টায়াৰ কাউন্সেলিং প্ৰচেছ। অৰ্থাৎ উপৰোক্ত যদি আপুনি একচেপ্ট কৰে তেনেহ'লে আপোনাৰ কোনো প্ৰব্লেম নহয়, যিটো কলেজত পাইছে সেইটো কলেজ, যিটো ব্ৰাঞ্চ পাইছে তাতে এডমিশ্যন হৈ যাব। মাজত যিটো কোৱা হৈছে সেইটো যদি আপুনি ৰিজেক্ট কৰিছে তেনেহ'লে আপোনালোকে বৰ্তমান যিটো পাইছে সেইটো কেঞ্চেল হৈ যাব, কিন্তু পৰৱৰ্তী যিটো ৰাউণ্ড আহিব তাতে আপোনালোকে ছিটটো পাই যাব। তেনেকুৱা নহয় যে কনফাৰ্ম পাই যাব, নাপাবও পাৰে, সেইটো চিয়'ৰ দিব নোৱাৰোঁ বা সেইটো কোনো চিয়'ৰ দিব নোৱাৰে যে আপুনি ৰিজেক্ট কৰি দিছে মাজত ক্লিক কৰি আৰু পৰৱৰ্তী ৰাউণ্ডৰ বাবে আপুনি ইলিজিবল হ'ব, কিন্তু আপুনি পাবনে নাপাব সেইটো চিয়'ৰ দিব নোৱাৰি বা কোনো চিয়'ৰ দিব নোৱাৰে যে আপুনি কনফাৰ্ম পাবই, তেনেকুৱা নহয়। সেইকাৰণে যিমান সম্ভৱ আপোনালোকৰ ওপৰত যদি একচেপ্ট আছে একচেপ্ট কৰি আপোনালোকে এডমিশ্যনটো হওক, তাৰপিছত আপোনালোকে কি কৰিব লাগিব, যিটো আপগ্ৰেশ্যন, চ' বহুত আপগ্ৰেশ্যন আহে, আপগ্ৰেশ্যন হ'লে আপোনালোকে, তো এইখিনি কথা আপোনালোকে এতিয়া নিশ্চয় বুজি পাইছে যে কোনটো কি কৰিব লাগিব, কি কি অপশ্যন থাকিব। চাওক, এইটো যোৱা বছৰ আছিল, এইবাৰ এনেকুৱা হয়তো অপশ্যনটো আহি যাব। চ' কেনেকুৱা অপশ্যনটো আহে যেতিয়া ইনেবল হৈ যাব তেতিয়া মই নিশ্চয় আপোনালোকক মই ভিডিঅ' সহকাৰে জনাই দিম। বহুতেই মোক কমেণ্ট কৰি আছে, ফোন কৰি জনাই আছে যে কেনেকুৱা হ'ব কেনেকুৱা হ'ব, যাৰ বাবে মই এটা নমুনা দিবলৈ চেষ্টা কৰিছোঁ।